আমি আছো মুম্বাই, আটাইতকৈ পুৰণি 200 বছৰ পুৰণি লাইব্ৰেৰী। তো বেক কেমেৰাত দেখাই আছো লাইব্ৰেৰীটো। আৰু এতিয়া আমি আহি পালোঁ গেট ৱে অফ ইণ্ডিয়া আৰু তাজ হোটেল চাবলৈ। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া আহি পাইছোঁ গেট। তো ইয়াতে চেকিং হ'ব। এয়া দেখিছেনে, বাহিৰৰ মানুহো আহিছে। ইয়াতে বেগ চেকিং কৰিব। চেকিং কৰাৰ পিছত ভিতৰত গৈ আছোঁ। তো দেখাইছোঁ গেট ৱে অফ ইণ্ডিয়া আৰু তাজ হোটেল। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। देखो तुमको कितना अच्छे से वीडियो बनाया, मुझे भी बना दो ना। আমি
কিবা খাবো আইছ।